আৰু পূৰ্বৰ আইন অনুযায়ী হ'ব কুৰবানী কুৰবানীক লৈ বিতৰ্ক অকল সংবাদ মাধ্যমত ৰাজ্য চৰকাৰৰ ফালৰ পৰা হোৱা নাই কোনো বিতৰ্ক এই মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এটোতো কোনো বিতৰ্ক হোৱা নাই আমি দেখাত এটো বিতৰ্ক হয়তো আপোনালোকৰ ফালৰ পৰা কৰবাত সংবাদ মাধ্যমে উলিয়াইছে কিন্তু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেনেকুৱা কোনো মানে বিতৰ্কিত বিষয় ইয়ালৈ অহা নাই কিন্তু স্যার লেটাৰ যোনটো পঠাইছে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনলৈ তাতে কিন্তু ইলিগেল কিলিংটো বন্ধ থাকিব তাৰ গৰু কথাটো উল্লেখ আছে স্যার সেইটো আইনমতে আগতে যি ব্যৱস্থা আছে সেইটো তাৰ বাদে বেলেগ কথা নাই আৰু গুৱাহাটীতো দেখা গৈছে মাছ মাংস হওক বা অন্য কিবা হওক মুকলিভাৱে কাটিবলৈ মানা কৰা হৈছে নহয় চাওক ইয়াতে যিবিলাক লিগেল কথা আছে লিগেল কথাবিলাকতো লাইচেন্সে আছে সেইটো নাই জানো গতিকে ইয়াত আৰু আইনমতে যিখিনি দিয়া আছে সেইখিনি থাকিব আৰু এইখিনি মুহূৰ্তত আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ বলেন কাইলৈ বকৃত আৰু ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উচা উদ্দীপনা আৰু তেনে সময়তে গৃহ বিভাগৰ এটা নিৰ্দেশনাক লৈ কিছু অস্বস্তিটো পৰিছে ইছলাম ধৰ্মাৱলম্বী লোকসকল আপোনাৰ পৰা জানিম প্ৰতিক্ৰিয়া সমান্তৰালকৈ বজাৰৰ পৰিৱেশো আপোনাৰ জৰিয়তে চাম বলেন নিশ্চয়কৈ দেখিব পোৱা গৈছে যে ৰাজ্য চৰকাৰৰ গৃহ বিভাগ আৰু ৰাজনীতি বিভাগৰ তৰফৰ জাৰি কৰা এখন জাননীয়ে বিশেষকৈ ইছলাম ধৰ্মাৱলম্বীৰ লোকসকলৰ মাজত এতিয়া এটা হাহাকাৰময় এটা পৰিৱেশৰ সৃষ্টি কৰিছে আৰু য'ত আচলতে এটা দিন পূৰ্বে জাৰি কৰা এইখন নীতি নিৰ্দেশনাই যদিও বা এই নীতি নিৰ্দেশনাত পূৰ্বৰ যিখিনি নীতি নিৰ্দেশ সেই নীতি নিৰ্দেশসমূহে উল্লেখ থকা হৈছে কিন্তু দেখিব পোৱা গৈছে যে এটা দিন পূৰ্বে জাৰি কৰা এই নীতি নিৰ্দেশখনাই সনাই পুনৰবাৰ ইছলাম ধৰ্মাৱলম্বীৰ লোকসকলৰ মনত এই মুহূৰ্তৰ হাহাকাৰ এটা সৃষ্টি পৰিৱেশৰ সৃষ্টি কৰিছে কিয়নো যি বৈধভাৱে যিসমূহ আচলতে কাৰ্য সেইসমূহ কাৰ্যৰ ক্ষেত্ৰত কোনো ধৰণৰ ইয়াত বাধা আৰোপ কৰা হোৱা নাই কিন্তু দেখিব পোৱা গৈছে অবৈধভাৱে যিসমূহ কাৰ্যকলাপ চলি থাকে সেই কাৰ্যকলাপসমূহৰ ওপৰত কঠোৰভাৱে নীতি নিৰ্দেশ জাৰি কৰা হৈছে আৰু তেনে কাৰ্যত জড়িত থকাৰ বিৰুদ্ধেও আচলতে ব্যৱস্থা গ্ৰহণৰ কথাও প্ৰতিখন জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকক সেই দায়িত্ব অৰ্পণ কৰা হৈছে যাতে কোনো এখন জিলাতে যাতে এনেকুৱা ধৰণৰ ঘটনা নহয় য'ত আচলতে অবৈধভাৱে গৰু বধ কৰা সেই কাৰ্য যাতে কোনো কাৰণত নহয় তাৰ কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশ জাৰি কৰা হৈছে আৰু ঈদৰ প্ৰাক মুহূৰ্তত এই নীতি নিৰ্দেশ জাৰি কৰাৰ পিছতেই বিশেষভাৱে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতুকে বিষয়টো শেহতীয়াকৈ ৰাজ্যৰ ৰাজনীতিত চৰ্চিত হৈ আছিল আৰু বিশেষকৈ ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে এটা দিন দুদিন পূৰ্বে উল্লেখ কৰিছিলে যে কোনো কাৰণত বকৰিদত এইবাৰ কোনো কাৰণতে এইবাৰ কুৰবানী নহৰ কথা উল্লেখ কৰা হৈছে আৰু সেই কথাক লৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰে হওক বা ইউ ডি অন্য ৰাজনৈতিক দলৰ তৰফৰ পৰাই হওক সেই ইউ ডি এফ প্ৰধানগৰাকীৰ ভাষ্য কোনো কাৰণত মানি লোৱা নাছিলে আৰু তেখেতসকলে ইয়াক মন্তব্য এক ৰাজনৈতিককৰণ বুলিহে অভিহিত কৰিছিলে গতিকে সেই বিষয়টো চলি থকাৰ মাজতে শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ পৰা জাৰি কৰা এখন নীতি নিৰ্দেশেই বিশেষভাৱে এই পত্ৰৰ যোগেই প্ৰকাশৰ পিছতেই বিশেষকৈ এটা ৰাজনৈতিকভাৱে এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু সেই প্ৰতিক্ৰিয়াটো এই মুহূৰ্তত ইছলাম ধৰ্মাৱলম্বী লোকসকলে সহজভাৱে তেখেতসকলে গ্ৰহণ কৰা নাই এই গোটেই প্ৰক্ৰিয়াটো তেখেতসকলে এক ৰাজনৈতিকৰণৰ কথাও অভিহিত কৰা হৈছে যদিও বা দেখিবলৈ পোৱা গৈছে একে সময়তে শাসকীয় পক্ষৰ সেয়া মন্ত্ৰী লাগিলে বিধায়কসকলে তেখেতে উল্লেখ কৰিছে যে বছৰৰ 365 দিনেই আচলতে এই নীতি নিৰ্দেশসমূহ চলি থাকে এটা বিশেষ দিনৰ বাবে এটা বিশেষ নীতি নিৰ্দেশ কিয় সেই কথাত তেখেতসকলে প্ৰশ্ন উত্থাপন কৰিছে আৰু পূৰ্বৰ যিসমূহ নীতি নিৰ্দেশ আছে সেইসমূহ নীতি নিৰ্দেশ আইনী প্ৰক্ৰিয়াই হওক বা তেতিয়া আৰক্ষী বা আৰক্ষী অধীক্ষক আৰু জিলা উপায়ুক্তসকলে তেখেতসকলে পূৰ্বৰ যিধৰণৰ নীতি নিৰ্দেশ থাকিব সেই নীতি নিৰ্দেশ অনুসৰি একেলগে তেখেতসকলে ৰূপায়ণ কৰাৰ কথা উল্লেখ কৰিছে এই মুহূৰ্তত কোনো আছে লোক তাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বলেন এইখিনি মুহূৰ্তত ৰাজ্য গৃহ বিভাগৰ এই নিৰ্দেশনা সন্দৰ্ভত আমি কিছু সময় পিছতে সেই কিছু লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেখেতসকলৰ ভাষ্য পোনপটীয়াভাৱে ল'ম আচলতে এই ভাষ্যৰ পিছত সৰ্বসাধাৰণ লোকই কি ধৰণে প্ৰভাৱিত হ'ব বা আচলতে কি ধৰণে তেখেতসকলে এই মুহূৰ্তত সিদ্ধান্তসমূহ গ্ৰহণ কৰিছে হয় বলেন আমি বিদায় জনাম এইখিনি মুহূৰ্তত আৰু সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই এই মুহূৰ্তত সেই নিৰ্দেশনা সন্দৰ্ভত জনাইছে আৰু সঁচাকৈ যি সময়ত বদৰুদ্দিন আজমলৰ এটা মন্তব্যক লৈ বিতৰ্ক অব্যাহত আছে আৰু তেনে সময়তেই গৃহ বিভাগৰ এই নিৰ্দেশনা কিছু অস্বস্তিত পেলাইছে কাইলৈ বকৰিদ বকৰিদৰ প্ৰাক্ষণত এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত এই বিষয়টোক লৈ সৃষ্টি হৈছে তুমুল প্ৰতিক্ৰিয়াৰ
আৰু এই বিষয়টো সন্দৰ্ভত আমি এই সবিশেষ জানিবলৈ আমি যোগাযোগ স্থাপন কৰিম ধুবুৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে সংযুক্ত হৈছো। জ্যোতিৰ্ময়, এটা নিৰ্দেশনা কাইলৈ বক্ৰিদ আৰু বক্ৰিদৰ প্ৰাক্ষণত এই নিৰ্দেশনাক লৈ কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, বিতৰ্কৰ সৃষ্টি হৈছে ৰাজ্যজুৰি। কি ক'ব আপোনাৰ লগত থকা এই বিষয়টো সন্দৰ্ভত ৰাইজে? নিশ্চয়কৈ জয়ন্ত, এটা বিতৰ্ক সৃষ্টি হৈছে। কালিৰ পৰা দেখা গৈছে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ বোবা চলি আছিল, কিন্তু কালি ধুবুৰী জিলা প্ৰশাসনে এখন মিটিং অনুষ্ঠিত কৰিছিল য'ত বিভিন্ন মছজিদ কমিটিৰ পৰা আৰম্ভ কৰি বিভিন্ন মাদ্ৰাছা কমিটিৰ পৰা আৰম্ভ কৰি সকলোৱে তাত একত্ৰিত হৈছিল। বাৰ এছ'চিয়েশ্যনৰ লোকো তাত আছিল, আৰক্ষীৰ বিষয়াও আছিল। তাত ধুবুৰীত এটা কথা স্পষ্ট কৰি দিয়া হৈছে, ধুবুৰী জিলা উপায়ুক্তই এটা কথা স্পষ্ট কৰি দিছে যে প্ৰচলিত নিয়ম হিচাপে যি কোৰবানী ঈদ, সেই কোৰবানী ঈদ উদযাপিত হ'ব, কিন্তু কোনো ধৰণৰ চৰকাৰী যিখিনি নিয়ম নিৰ্দেশনা আছে সেইখিনিও কিন্তু মানি চলিব লাগিব, সেয়া স্পষ্ট কৰি দিছে। আৰু ৰাইজে কিন্তু যি কমিটিসমূহ তাত উপস্থিত আছিল তেওঁলোকে এই গোটেই কথাটো এক কথাত মানি লৈছে। কিন্তু তাৰ পিছৰ পৰা দেখা গৈছে আবেলিৰ পৰা কিছু হোৱাটছএপ মেছেজ, আচলতে এক কথাত ক'বলৈ গ'লে হোৱাটছএপ মেছেজে বেছি বিতৰ্ক সৃষ্টি কৰিছে। ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণে বিভিন্নজনে প্ৰচাৰ কৰিব আৰম্ভ কৰিছে, তাৰ পিছতো কিন্তু বিতৰ্ক অধিক জটিল হৈ পৰিছে আৰু ৰাইজৰ মনত এটা দ্বিধাগ্ৰস্ত হৈ পৰিছে। আচলতে কোৰবানীৰ ঈদ বা বকৰী ঈদ বুলি যিটো কোৱা হয় তে সেই সঠিকভাৱে উদযাপন কৰিব পাৰিব নে নাই, পুৰণি ধৰ্মীয় পৰম্পৰাটো উদযাপন কৰিবলৈ তাক লৈ কিন্তু সন্দেহ সৃষ্টি হৈছে। বৰ্তমানে আমাৰ লগত উপস্থিত আছে গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় কোষাধ্যক্ষ, আমাৰ লগত উপস্থিত আছে সফিয়ার রহমান সাহেব। কি কব, এই সমগ্র বিতর্ক এটা সৃষ্টি হয়েছে কালিরে পৰা আমি বিভিন্ন ঠাইত শুনি আছো, এই বিষয়ত কি কয়? মই প্রথমে সমগ্র অসমবাসীক ঈদের শুভেচ্ছা যাচিছো। মানে অন্যান্য বছর দরে আমি এই বেলিও ঈদ উদযাপন করিম, তাত কোনো দ্বিমত নাই। আমি যেনেকৈ কুরবানি দি আহিছো এই বেলিও আমি কুরবানি দি আহিম সরকারি নীতি নির্দেশনার মাজেদি। কথা হল কুরবানি দিওঁতে লক্ষ্য করো হাদিসত লিখা আছে 14 বছরের তলত বা গর্ভবতী জীবক কুরবানি দিব না লাগে, সেইখানে আমি জানো, এইখানে মানি লও, মানে আমি চলিম, এইখানে লই কোনো বিতর্ক করিব না লাগে। আর কুরবানি দিওঁতে বেলেগ ধর্মক আঘাত করিব না লাগে। উদাহরণস্বরূপে মই কব বিচাৰো, চাওক মোর ঘর যদি রাস্তার সম্মুখত হয়, রাস্তার পৰা যাতে মই কুরবানি দিওঁতে রাস্তার পৰা কোনো মানুহ যাওঁতে যাতে দেখা নাপায়, আর কুরবানি দিয়ার পিছত যেখানে ছাল বা ভৰি বা হাড় থাকে সেইখানে মাটিত পুতি থলে হল, এটা সিম্পল কথা, বেলেগ ধর্মত আঘাত নহয়। এইখানে কথা লৈকে আমার কিছুমান লিডারে এনেকুৱা বিভ্রান্তি সৃষ্টি করেছে, মানে কুরবানীটাকে এটা জটিল করে তুলিছে। রাইজে এও কৈছে যে কুরবানী বন্ধ করে দিয়া হয়েছে ধুবুরীত, এনেকুৱা রিউমারও কালির পৰা চলিছে, যাক লৈ রাইজ কিন্তু দ্বিধাগ্রস্ত, সাধারণ মানুষ কিন্তু বুঝিব পৰা নাই আসলে ঈদটো কেনেকৈ উদযাপন করব। নাই নাই, এইখানে ভুল মেসেজ এটা কৈছে। আমি মই যোৱাকালি রাতে প্রশাসনের লগত কথা পাইছো, কুরবানী যেনেকুৱা আছে সেনেকুৱা চলিবই, কিন্তু তাত বেলেগ ধর্মত আঘাত করব নালাগে। মানে সরকারি যেখানে নীতি নির্দেশনা দিছে সেইখানে মানি আমি কুরবানি করিম, তাত কোনো দ্বিমত নাই। আর আমার মানুষখিন মই কব বিচাৰিছো, আপনাদের কুরবানি করক, কুরবানি করতে আপনাদের চাব যাতে বেলেগ ধর্মক আঘাত নহয়, এইটো আপনাদের ক্লিয়ার করে লব। বেলেগ ধর্মক আঘাত হলে তেতিয়া বিতর্ক সৃষ্টি হব। চাক যাওয়া বেলি মই যাওয়া 2021-ত মই নিজা ঘরত মোর গৌরীপুর পিবি কলেজের সম্মুখত মোর নিজা ঘর মই কুরবানি করেছো, তাত কোনে কোনে আহিছিলে, তাত হিন্দু মুসলিম জৈন খ্রিস্টান সবাই মিলি আমি একেলগে ঈদ পালন করেছো। এই বেলিও মই 2022 ঈদের কারণে সব প্রস্তুতি হাতত লৈছো, আর এইবার প্রস্তুতি দায়িত্ব মোর ঈদের ঘরের ঈদের দায়িত্ব মোর দুজন বন্ধু বিশ্বজিৎ রায় আর সুজিৎ চন্দ্র দাস, ইহতে সকলখিনি ঈদের কারণে প্রস্তুতি চলাই আছে। সেই কারণে আপনারা মিলিজুলি করক, হিন্দু মুসলিম জৈন খ্রিস্টান সবাই মিলি ঈদ পালন করক, দেখিব নিজৰ আত্মাক বহুত শান্তি লাগিব আৰু ভালকৈ ঈদটো পাৰ হ'ব। নিশ্চয়কৈ গুৰুত্বপূৰ্ণ কথা কৈছে জয়ন্ত, শান্তিপূৰ্ণভাৱে উদযাপন কৰিবলৈ সকলোৱে প্ৰস্তুতি চলাইছে, কিছু লোকে বিভ্ৰান্তি সৃষ্টি কৰিছে, সেই বিভ্ৰান্তি দূৰ কৰিব লাগে বুলি তেওঁ আহ্বান জনাইছে। ধন্যবাদ জ্যোতিৰ্ময়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু ইতিমধ্যে কোৱা হৈছে যে এনেকুৱা ধৰণৰ অমূলক বিতৰ্কৰ প্ৰয়োজন নাই, ৰাজ্য চৰকাৰৰ ফালৰ পৰা কোনো বিতৰ্ক হোৱা নাই বুলি কোৱা হৈছে, SOPত আইনৰ কথা আছে আৰু আইনৰ গণ্ডিতে অৰ্থাৎ পূৰ্বৰ আইন অনুযায়ী কুৰবানী হ'ব বুলি কোৱা হৈছে, গতিকে বিভ্ৰান্ত হোৱাৰ কোনো প্ৰয়োজন নাই, এইখিনি বাৰ্তাই এই মুহূৰ্তত দিয়া হৈছে। ধন্যবাদ জ্যোতিৰ্ময়। ইফালে তুমি